আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মোৰ লক্ষ্য। কবি লক্ষ্যধৰ চৌধুৰী। মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্য পথত ৰম, অহিংস ব্ৰতেৰে জগত চিনিম, সত্য কথাহে কম। মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম জৱাহৰলাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল। মই হ'ম জৱাহৰলাল। মই হ'ম আজাদৰ দৰে, বচনত ধীৰ কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে। মই নেতাজী সুভাষ হ'ম, বিপ্লৱৰ অগনি জ্বলাই, জয় হিন্দেৰে মেদিনী কবাই, পৰ্বত লংঘি সাগৰ নেওচি মই নেতাজী সুভাষ হ'ম। মই হ'ম জয় প্ৰকাশ, নহওঁ কাৰোৰে দাস, কৃষক বনুৱাৰ উন্নতি সাধিম, উচ্চ নিচৰ শিপা উঘালিম, নিজৰ ভৰিত নিজে থিয় দিম, নকৰো পৰ আশ। মই হ'ম জয় প্ৰকাশ। মই হ'ম সৰোজিনী, বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম, ঢালি সঞ্জীৱনী। মই হ'ম সৰোজিনী। মই হ'ম কৰ্মবীৰ, চিৰ উন্নত শীৰ, নামতো নবীন কামতো নবীন, বীৰ পুত্ৰ জননীৰ। মই হ'ম কৰ্মবীৰ। মই হ'ম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম। মই হ'ম দেশভক্ত তৰুণ ৰাম। মই হ'ম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা। মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, নিৰ্ভীক অহিংসবীৰ, সদায় উন্নতশীৰ, দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম। মই কুশল কোঁৱৰ হ'ম। ধন্যবাদ।